প্রথমতে নামটো কোৱা। নমস্কাৰ, মোৰ নাম মুনমি গোহাঁই। ঘৰ জামিয়া। অকণমান জোখে কোৱা। ঘৰ জামিয়া মগাঁও। তাৰপিছতে কি হৈছিল? তাৰপিছত আমাৰ ছোৱালী মানে আমাৰ বিয়া হোৱা 10 বছৰে হ'ল। ছোৱালীজনী 9 বছৰৰ পিছতহে আপোনাৰ ওচৰতে আহি কিনে হৈছে। কেইদিন অহা হ'ল ইয়ালৈ? ইয়ালৈ এবাৰ তিনিবাৰ। এবাৰ আহিয়ে হ'ল? অঁ, এবাৰ নেক্সট মাহৰ পৰা মানে গাত আছে। আগতে কি কি কৰিলা লোৱা হ'ব কাৰণে? মানে প্ৰথম ইয়ালৈ আহি ইয়াতে প্ৰাৰ্থনা কৰিছোঁ, সেয়েও হৈছে। ঘৰ ক'ত কৈছিলা? ঘৰ জামিয়া মটকা। ঘৰৰ এইবিলাক